নমস্কাৰ। আন এটা গুৰুত্বপূৰ্ণ খবৰৰ সৈতে ষ্টুডিঅ'ত মই পাৰ্থ। বিতৰ্কিত প্ৰদীপ দত্ত ৰয়ৰ এক মন্তব্যৰ পিছতে সমগ্ৰ অসম জ্বলিছিল। অসমীয়া ভাষা অসমত ৰাজ্য ভাষা নহয় বুলি কোৱা মন্তব্যৰ পিছতে সকলোৱে একেমুখে ধিক্কাৰ দিছিল বিতৰ্কিত প্ৰদীপ দত্ত ৰয়ক। আৰু এইবাৰ এজাহাৰ দাখিল কৰা হৈছে বৰাকৰ বিতৰ্কিত নেতা প্ৰদীপ দত্ত ৰয়ৰ বিৰুদ্ধে। তিনি বঙালী নেতাৰ বিৰুদ্ধে এইবাৰ এজাহাৰ দাখিল কৰা হৈছে। প্ৰদীপ দত্ত ৰয়, চন্দন চেটাৰ্জী আৰু গাৰ্গ চেটাৰ্জীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। ৰাজ্যিক ভাষা সন্দৰ্ভত প্ৰদান কৰিছিল বিৰূপ মন্তব্য আৰু তাৰ পিছতে এতিয়া এজাহাৰ দাখিল কৰা হৈছে। অসমীয়া ভাষা বিদ্বেষী মন্তব্য কৰিছিল তিনি নেতাই। নলবাৰী সদৰ থানাত এজাহাৰ দাখিল হিন্দু সুৰক্ষা সেনাৰ। তিনি বঙালী নেতাৰ বিৰুদ্ধে ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছে। আৰু যিহেতু তিনিগৰাকী বঙালী নেতাই বিশেষকৈ অসমত অসমীয়া ৰাজ্য ভাষা নহয় বুলি মন্তব্য কৰিছিল আৰু তাৰ পিছতে সমগ্ৰ অসম জ্বলিছিল, সকলোৱে ধিক্কাৰ দিছিল বিতৰ্কিত প্ৰদীপ দত্তৰ সেই মন্তব্যক, ইয়াৰোপৰি সকলোৱে সকিয়নি দিছিল যাতে অসমত থাকি এনেধৰণৰ মন্তব্য নকৰিব বুলি ভাবুকি দিছিল সকলোৱে। আৰু তাৰ পিছতে এতিয়া প্ৰদীপ দত্ত ৰয়, চন্দন চেটাৰ্জী আৰু গাৰ্গ চেটাৰ্জীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে নলবাৰী সদৰ থানাত। আৰু এজাহাৰ দাখিল কৰিছে হিন্দু সুৰক্ষা সেনা নামৰ সংগঠনটোৱে। আমি সেই দৃশ্যাংগ এজাহাৰ কপিটো এই মুহূৰ্তত আপোনালোকক দেখুৱাই আছোঁ। ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছে তিনি বাঙালী নেতাৰ বিৰুদ্ধে, যিহেতু বিতৰ্কিত প্ৰদীপ দত্ত ৰয় আৰু বাকী দুগৰাকীয়ে অসমীয়া ভাষা সন্দৰ্ভত মন্তব্য কৰিছিল, অসমত অসমীয়া ৰাজ্য ভাষা নহয় বুলি মন্তব্য কৰিছিল আৰু তাৰ পিছতে সমগ্ৰ অসমত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল, তীব্ৰ প্ৰতিবাদ সাব্যস্ত হৈছিল আৰু সকিয়নি দিয়া হৈছিল প্ৰদীপ দত্ত ৰয়ক যাতে পৰৱৰ্তী সময়ত তেনেধৰণৰ মন্তব্য নাৰাখে। আৰু তাৰ পিছত আজি কিছু সময় পূৰ্বে নলবাৰী সদৰ থানাত এজাহাৰ দাখিল কৰা হৈছে আৰু এজাহাৰ দাখিল কৰিছে হিন্দু সুৰক্ষা সেনাই। আমি হিন্দু সুৰক্ষা সেনা ফালৰ পৰা চন্দন চেটাৰ্জী, গাৰ্গ চেটাৰ্জী আৰু প্ৰদীপ দত্ত ৰয়ৰ নামত আমি এফ আই আৰ দাখিল কৰিলোঁ নলবাৰী থানাত। কাৰণটো আপোনালোকে নিশ্চয় গম পাইছে আপোনালোকে যে অসমৰ নানা জাতি জনগোষ্ঠীৰ পীঠস্থান অসম, অসমত আজি কিছুদিনৰ পৰা অৰ্থাৎ আমাৰ ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহে যেতিয়া ঘোষণা কৰিছিলে যে কেবৰ পিছতে অসম ৰাজ্য ভাষা হিচাপে হ'ব, তাৰ পিছতে এটা দুষ্টচক্ৰই আপোনাৰ অসমীয়া ভাষা বিদ্বেষী অসম বিৰোধী এটা চক্ৰৰ লগত কাম কৰি আছে আৰু সেই চক্ৰটোৱে অসমৰ ধ্বংস কৰাৰ কাৰণে পৰিকল্পনা কৰি আছে। আৰু তেখেতসকলে কৈছে যে অসম যদি অসমত যদি ৰাজ্য ভাষা অসমীয়া হয় তেতিয়াহ'লে বৰাকৰৰ দৰে ঠাইত তেজৰে ৰাঙলী হ'ব। আৰু তেখেতসকলে কৈছে যে লোকপিয়লত সকলো ধৰ্ম নিৰ্বিশেষে সকলো মানুহক তেখেতসকলে বঙালী ভাষা মাতৃভাষা হিচাপে ব্যৱহাৰ কৰিবলৈ দিছে। অসমত থাকি অসমত তেখেতসকলে অসমীয়া ভাষা গ্ৰহণ কৰিবলৈ ইচ্ছা কৰা নাই। আৰু সেই সুবাৰতে আমি কৈছোঁ যে হিন্দু সুৰক্ষা সেনাৰ ফালৰ পৰা কৈছোঁ যে অসমত যোনে থাকে সি অসমীয়া ভাষা গ্ৰহণ কৰিব লাগিব। এনেধৰণে মন্তব্য কৰিছে হিন্দু সুৰক্ষা সেনাৰ নেতৃত্বই। কিছু সময়ৰ পূৰ্বে এজাহাৰ দাখিল কৰা হৈছে নলবাৰী সদৰ থানাত বিতৰ্কিত প্ৰদীপ দত্ত ৰয়, চন্দন চেটাৰ্জী আৰু গাৰ্গ চেটাৰ্জীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে, যিহেতু সেইকেইগৰাকী বিতৰ্কিত নেতাই অসমত অসমীয়া ৰাজ্য ভাষা নহয় বুলি মন্তব্য কৰিছিল আৰু তাৰ পিছতে অসম জ্বলিছিল, সকলোৱে সকিয়নি দিছিল প্ৰদীপ দত্ত ৰয়ক এনেধৰণৰ মন্তব্য পৰৱৰ্তী সময়ত নকৰিবৰ বাবে। আৰু আজি এজাহাৰ দাখিল কৰিছে হিন্দু সুৰক্ষা সেনাই নলবাৰীত বিতৰ্কিত প্ৰদীপ দত্ত ৰয়, চন্দন চেটাৰ্জী আৰু গাৰ্গ চেটাৰ্জীৰ বিৰুদ্ধে।